আজি ধিঙৰ প্ৰতিবাদ আছে। ধিঙত যিটো জঘন্য নাৰকীয় কামত যিসকল জড়িত দোষী কঠোৰ দৃষ্টান্তমূলক শাস্তি দিব লাগে। দুজন এতিয়াও পলাতক, প্ৰায় ছদিন হৈ গ'ল, দুজনক এতিয়ালৈকে ধৰিব পৰা নাই। আজিও ধিঙত ছাত্ৰসন্থা, মহিলা সমাজ, ব্যৱসায়ী ৰাইজ ওলাই আহি প্ৰতিবাদ কৰিছে। ধিঙত আজি গণ প্ৰতিবাদ হৈছে। গতিকে ডিঙৰ ধৰ্ষণ লগত জড়িত যি নৰক পিশাচ যিকেইটা আছে সেইকেইটা কঠোৰ দৃষ্টান্তমূলক শাস্তি দিব লাগে, আৰু এনেকুৱা শাস্তি দিব লাগে যাতে কোনো এনে কাম কৰিবলৈ সাহস নকৰে। কোনোবাই সুধে যে শাস্তি কেনেকুৱা হ'ব লাগে, শাস্তি এনেকুৱা হ'ব লাগে যাতে আৰু কোনো এনে জঘন্য কাম কৰিবলৈ সাহস দিব নোৱাৰে। কঠোৰ দৃষ্টান্তমূলক শাস্তি দিব লাগে আৰু অতি সোনকালে হ'ব লাগে। দ্বিতীয় কথাটো হ'ল যে এই যিটো অসমত যিটো পৰিস্থিতি সৃষ্টি হৈ আছে, অসমৰ খিলঞ্জীয়া মানুহৰ পৰিচয় আৰু অস্তিত্বৰ প্ৰতি ভাবুকি, এই যিটো প্ৰশ্ন, যিটো বিষয় আকৌ আলোচনা হৈ আছে, এই বিষয়টো অসম আন্দোলনৰ সময়ৰ পৰা অসমৰ ৰাইজে কৈ অহা কথাবোৰে এতিয়া সঁচা বুলি প্ৰমাণ হৈছে। ছবছৰ অসম আন্দোলন চুক্তি হৈ যোৱা এতিয়া 40 বছৰ ধৰি, তাৰমানে যোৱা 45 বছৰ ধৰি অসমৰ খিলঞ্জীয়া মানুহে যিবোৰ কথা কৈ আহিছিল সেইবোৰ এতিয়া এটা এটাকে সঁচা বুলি প্ৰমাণ হৈছে। অসম আন্দোলনৰ ছবছৰ চুক্তি হৈ যোৱা 39 বছৰ, এই 45 বছৰ এটা জাতিয়ে কৈ আছে। ভাৰতবৰ্ষৰ এনে কোনো ৰাজ্য নাই যিখন ৰাজ্যৰ জনসাধাৰণে 45 বছৰ নিজৰ ৰাজ্যৰ জনসাধাৰণৰ পৰিচয় ৰক্ষাৰ বাবে চিঞৰিবলগীয়া হৈছে। ভাৰতবৰ্ষৰ এখনেই ৰাজ্য হৈছে এখন অসম, আৰু সেইখন অসমৰ ৰাজ্যৰ অসমৰ খিলঞ্জীয়া মানুহে আজি 45 বছৰে আমি চিঞৰি আছোঁ। অসমৰ খিলঞ্জীয়া মানুহে 45 বছৰে চিঞৰি আছে, 45 বছৰে সংগ্ৰাম আন্দোলন কৰি আছে যে আমাৰ নিজৰ মাতৃভূমিত খিলঞ্জীয়া মানুহৰ পৰিচয়ৰ অস্তিত্ব সুৰক্ষিত হ'ব লাগে, এইখন নিজৰ অসমৰ মাতৃভূমিত খিলঞ্জীয়া মানুহৰ প্ৰভুত্ব থাকিব লাগে আৰু খিলঞ্জীয়া মানুহৰ হাতত নিৰ্ণায়ক অধিকাৰ সৰ্বকালৰ কাৰণে থাকিব লাগে। এই কথাটো কৈ আছে কিন্তু সমাধানটো কৰা নাই। চুক্তি হৈ যোৱাৰ পিছত সকলো দলৰ চৰকাৰ আছিল দিল্লী দিছপুৰত, কোনো অসম চুক্তি ৰূপায়ণে জ্বলন্ত বিদেশী সমস্যাৰ সমাধান কৰা নাই, যাৰ কাৰণে সমস্যাটো ভয়াবহ হৈছে। অসম আন্দোলনৰ সময়ত সমস্যাটো যিমান জটিল আছিল এতিয়া সমস্যাটো বেছি ভয়াবহ হৈ গ'ল। কাৰণ কি? দিল্লী দিছপুৰত থকা সকলো দলৰ চৰকাৰে এই সমস্যাটো অসম চুক্তি ৰূপায়ণে কাৰ্যকৰী নকৰিলে, তাৰ কাৰণে এতিয়া ভয়াবহ হৈছে। জনবিন্যাস পৰিৱৰ্তন হৈছে, জনজাতীয় বেল ব্লক, বনাঞ্চল, খেতিৰ মাটি, এইবোৰ যে সকলো দখল হৈছে, সত্ৰৰ মাটি, কাৰণটো কি? চুক্তি ৰূপায়ণ নোহোৱাৰ কাৰণে হৈছে। ছবছৰীয়া আন্দোলনৰ পিছতে প্ৰশাসনিক সম্পাদিত চুক্তিখন কাৰ্যকৰী হোৱা নাই, আজি সমস্যাবোৰ সমাধান নহ'ল, আজি সমস্যাবোৰ সৃষ্টি নহ'লহেঁতেন, আৰু অসমৰ ৰাইজে কৈ পোৱা কথাবোৰ আকৌ ন্যায়ালয়ে মান্যতা দিছে। এতিয়া IMDB বাতিল কৰি পেলাই যেতিয়া উচ্চতম ন্যায়ালয়ে কৈছে, কি কৈছে? এতিয়াতো আমাক কোনোবাই উপলোগা কৰে, বাংলাদেশীনো কেইটা আছে, উপলোগা কৰে চুক্তিখননো কি এইটো উপলোগা কৰে। কিন্তু উচ্চতম ন্যায়ালয়ে কি ক'লে? উচ্চতম ন্যায়ালয়ে কৈছে ব্যাপক সংখ্যক অবৈধ বাংলাদেশীৰ প্ৰৱজনৰ ফলত অসমত বহিৰাগ্ৰাসন আৰু আভ্যন্তৰীণ অশান্তিৰ সৃষ্টি হৈছে। IMDB বাতিল কৰোঁতে উচ্চতম ন্যায়ালয়ে কৈছে ব্যাপক সংখ্যক অবৈধ বাংলাদেশীৰ প্ৰৱজনৰ ফলত অসমত বহিৰাগ্ৰাসন আৰু আভ্যন্তৰীণ অশান্তিৰ সৃষ্টি হৈছে। গুৱাহাটী হাইকোৰ্টে কি কৈছে? গুৱাহাটী হাইকোৰ্টে কৈছে অবৈধ বাংলাদেশী নিজৰ নাম ভোটাৰ তালিকাত সোমাব পৰা হৈছে, তেওঁলোক কিং মেকাৰ হৈছে, আৰু এই ধৰণৰ প্ৰৱজন চলি থাকিলে অসমত খিলঞ্জীয়া হিন্দু আৰু মুছলমান নিজৰ মাতৃভূমিৰ সংখ্যালঘু ৰূপায়িত হ'ব। এইটো গুৱাহাটী উচ্চ ন্যায়ালয়ে কৈছে। অসমৰ ৰাইজে কৈ অহা কথাবোৰ এতিয়া উচ্চতম ন্যায়ালয়ৰ উচ্চতম ন্যায়ালয়ে মান্যতা দিছে, তাৰপিছতো চৰকাৰে কোনো ব্যৱস্থা লোৱা নাই, উপায় কি আছে? তাৰ বিৰোধী আন্দোলনৰ সময়ত কেন্দ্ৰীয় চৰকাৰে নিজে গঠন কৰিছিল উচ্চস্তৰীয় কমিটি, ন্যায়াধীশ বিপ্লৱ শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত। বিপ্লৱ শৰ্মা ডাঙৰীয়াৰ নেতৃত্বৰ কমিটিয়ে উচ্চস্তৰীয় কমিটি, কেন্দ্ৰীয় চৰকাৰে কৈছে এখন উচ্চস্তৰীয় কমিটি, বিপ্লৱ শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত, ন্যায়াধীশ বিপ্লৱ শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত গঠিত উচ্চস্তৰীয় কমিটিয়ে অসমৰ খিলঞ্জীয়া মানুহৰ কি সাংবিধানিক ৰক্ষা কবচ লাগে প্ৰতিবেদন দিছে, সময়মতে দিছে প্ৰতিবেদন। প্ৰতিবেদন দুবছৰৰ বেছি চৰকাৰে কাৰ্যকৰী কৰা নাই, পেলাই থৈছে। তাত অসমৰ খিলঞ্জীয়া মানুহৰ ভাষা, সংস্কৃতি, মাটি, আমাৰ ৰাজনৈতিক অধিকাৰ, খিলঞ্জীয়া মানুহে নিজৰ মাতৃভূমিত কেনেকৈনো প্ৰভুত্ব ৰাখিব পাৰে, কেনেকৈ সৰ্বকালৰ নিৰ্ণায়ক অধিকাৰ ৰাখিব পাৰে, এই সকলো কথা প্ৰতিবেদনত আছে। সেইখনটো কাৰ্যকৰী কৰিম বুলি কৈছিল প্ৰধানমন্ত্ৰী, গৃহমন্ত্ৰীয়ে কৈছিলে আমি গাড়ী কমা সহ কাৰ্যকৰী কৰিম। অসমৰ ৰাজনৈতিক নেতৃত্বই কৈছে প্ৰতিবেদন পালেই কাৰ্যকৰী কৰা হ'ব, ক'ত গ'ল প্ৰতিশ্ৰুতি? প্ৰতিশ্ৰুতি অসাৰ হ'ল, তাৰ কাৰণে আজি পৰিস্থিতি। আৰু সমাধান আছে, সমাধান এটাই, অসম চুক্তিৰ প্ৰত্যেকটো দফা নিৰ্দিষ্ট সময়ৰ সীমাৰ ভিতৰত কাৰ্যকৰী কৰিব লাগিব।
এটা টাইম বাউন্ড একশন প্লেন লাগবে, একটা সময় নির্ধারিত কর্মসূচী লাগবে, সীমান্ত কেতিয়া সুশীল হব, ভারত পাকিস্তান সীমান্ত সিল হয়ে যায় যুদ্ধকালীনভাবে, আমার 268 কিলোমিটার ভারত বাংলাদেশ সীমান্ত আজি চুক্তি হয়ে যাওয়ার প্রায় 40 বছর হয়ে গেল উন্মুক্ত হয়ে আছে, ভারত বাংলাদেশ সীমান্ত উন্মুক্ত করে রাখাটো কেন্দ্রীয় সরকারের অসমনীয় অপরাধ, সীমা কেতিয়া সিল হব, কেতিয়া চুক্তির দফাবর কার্যকরী হব, সময় নির্দিষ্ট কর্মসূচী লাগে, ন্যায়াধীশ বিপ্লব শর্মা ডাঙরিয়ায় দিয়া প্রতিবেদন মর্মে অসমৰ সকলো পরামর্শ কার্যকরী করে অসমৰ খিলঞ্জীয়া মানুষ সাংবিধানিক রক্ষা কবচ দিব লাগে, যাতে খিলঞ্জীয়া মানুষের অসমত প্রভুত্ব থাকে, সর্বকালকার নির্ণায়ক অধিকার নিশ্চিত হয়, এই কামকেইটা লাগিব, ফলাফল লাগে, অসমৰ খিলঞ্জীয়া মানুষে দীর্ঘদিন ধরে সংগ্রাম করে আছে, ছবছরী অসম আন্দোলন চুক্তি, তারপর চুক্তি, চুক্তি হয়ে যায় 40 বছর ভরি দিলে 45 বছর একটা জাতীয় চিঁড়ি আছে আর সমাধান করা নাই, কোনে সরকার সমূহে করা নাই, কোনে করা নাই, সকল দলের সরকার দিল্লি দিসপুর আছে কোনো করা নাই, গতি এটিালে সমাধান, সমাধানের কারণে ব্যবস্থা লাগে, ফলাফল লাগে, আমার ফলাফল পালে আমি আশ্বস্ত হম, আর ফলাফল নাপালে এই আন্দোলন চলি থাকবে।